মহানৰ ঘটনাটো আমি জানামতে এটা এই এওঁলোকৰ ওচৰ চুবুৰীয়া মাইকী মানুহকে যোন মানে গোট এটা আছে, গোট মানে সেই গোটো নহয় এনে পষ্টেলত পইচা জমা থোৱা, মাহেকীয়া 100 টকা, মাহত এই মাহেকত 1000 টকা এইটো জমা কৰি আনি এখেতক দিছিল। এখেতে আকৌ পষ্টেলৰ এটা এজেণ্টৰ জৰিয়তে জমা থৈছিল। এনেকৈ জমা থৈ দিয়ে 5 বছৰ হ'ল। কোন এজেণ্ট আছিল? এজেণ্টটো আছিল সন্ধ্যা দেৱী নামৰ, এই দুনীৰ এজেণ্ট, অলপ পষ্টেল দুনীয়ে পৰে দুনীৰ। এই এনেকুৱা পইচা জমা থৈ এবছৰ দিব, 5 বছৰ হ'ল। এতিয়া মেচিউৰিটি ডেট হ'ল, মেচিউৰিটি ডেট হোৱাৰ সময়ত আকৌ মাজতে এটা কথা, এওঁলোকক যেতিয়াই পইচা জমা থৈছিল তেওঁলোকক বহি পত্ৰ আকৌ দিয়া নাছিল, পাছবুক বা ৰিচিপ্ট একো দিয়া নাই। এনেকৈ 5 বছৰ হ'ল মেচিউৰিটি সময়ত মাইকী মানুহখিনি আহি ক'লে বোলে আমাক পইচা লাগে, পইচা জমা থোৱা পইচা চবকে লাগবয়ে, জমা থোৱা পইচাখিনি লগা হ'ল। তাৰপিছত গৈ এজেণ্টক লগ ধৰিলা, এজেণ্টৰ ঘৰত গৈ এজেণ্ট নাপায়, পষ্টেলতো যাব নোৱাৰে, এওঁ কি লৈ যাব, নে কিবা প্ৰুফ আছে, এওঁলোকৰ বহি আছে নে ৰিচিপ্ট আছে একো নাই। এনেকুৱা অহা যোৱা কৰি থাকি এজেণ্টৰ ঘৰলৈ অহা যোৱা কৰি থাকি থাকি নাপায়, পইচা নাপায়, তেতিয়া মূলধনটো এওঁলোকক বা সুতে মূলে ঘূৰাই দিব লগা হ'ল। এই বস্তুটো নাপায় ডিচেম্বৰ 17 তাৰিখ সোমবাৰ সেইদিনাখনে এওঁ আত্মহত্যা কৰিব লগা বাধ্য হ'ল। কিমান টকা হৈছিলে সুতে মূলে? পইচা 5 বছৰত আপোনাৰ 60,000, মোটামুটি 70-80,000 টকা সুতে মূলে হয় আৰু এইখিনি, সেইখিনি দিব লগা, সেইখিনিৰ কাৰণে এতিয়া আমি ধাৰণাহে কৰিছোঁ সেইটো কাৰণে হয় বুলি।